নমস্কাৰ আকৌ ধুনীয়া আপোনালোকৰ বাবে এখন হৈছে 50-50 ছিংগল চাদৰ ৰেড পাৰি হ'ব এখন খুবেই ধুনীয়া মাজে মাজে এনেকৈ বুটা কৰি যোৱা হৈছে আৰু আচলটো হ'ব এনেকুৱা এখন চাদৰ ল'ব পাৰিব 6,500 টকা 6,500 ৰুপিছত ল'ব পাৰিব আৰু এখন হৈছে চেমিনুনি চকলেট পাৰি হ'ব এখন চাদৰ চেমিনুনি বাকী আচলত থাকিব এনেকৈ মুগা মেখেলাৰ লগত পিন্ধিবলৈ খুব ভাল পাব এইকেইখন চাদৰ এখন ল'ব পাৰিব 1,800 টকা 1,800 টকাৰ ৰেডিটোৱে পাব আৰু এইখন হৈছে ৰেড পাৰি ইয়াতে গুণা আৰু ৰেডত কৰা হৈছে খুব ধুনীয়াকৈ ৰেড পাৰি হ'ব এখন এখন মাজে মাজে এনেকৈ বুটা কৰা হৈছে এখন ল'ব পাৰিব 1850 আৰু এখনো হৈছে ৰেড পাৰি এখন য়েল্ল' আৰু ৰেডত কৰা হৈছে খুব ধুনীয়াকৈ এখনো ল'ব পাৰিব 1850 ভাল লাগিলে স্ক্ৰীনশ্বট লৈ আমাৰ 7002708933 নাম্বাৰটো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু এখন হৈছে পিয়ৰ টছৰ পাৰিটো হ'ব এইটো ৰয়েল ব্লু কালাৰ খুব ধুনীয়া আৰু কমপ্লিট চাদৰখন হ'ব এইখন খুবেই ধুনীয়া ৰেডিটোৱে থাকিব বাৰু এখন চাদৰ এখন ল'ব পাৰিব 3,600 টকা আৰু এখন হৈছে কেঁচা পাটৰ ছিংগল চাদৰ কেঁচা পাটৰ হ'ব অকণমান কালাৰটো ৰেড টাইপৰ ৰেডত হোৱাইট মাৰিছে কাৰণে কালাৰটো অকণ বেলেগ উঠিছে ৰেড বুটাত কৰা হৈছে খুব ধুনীয়াকৈ এখন ল'ব পাৰিব 4,700 ৰুপিছ